মুহূর্তত এটা অতি উদ্বেগজনক খবর দিব বিচাৰিছো কাৰণ দেশত এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে প্ৰতিদিনে এতিয়া বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ আৰু শেহতীয়াকৈ নতুন দিল্লীত কোভিডে ৰেকৰ্ড সৃষ্টি কৰিছে আৰু ধাৰাবাহিকভাৱে কোভিডত আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে এটা অতি উদ্বেগজনক খবৰ কোভিডৰ চতুৰ্থ ঢৌৰ আশংকা চলি থকাৰ মাজতে এতিয়া দিল্লীত প্ৰমাণ ভয়াবহ ৰূপ ধাৰণ কৰিছে কোভিডে এই মুহূৰ্তত বিগ ব্ৰেকিং দিল্লীত ক্ৰমাৎ ভয়াবহ ৰূপ ধাৰণ কৰিছে কোভিডে দেশৰ ভিতৰতে কোভিডত সৰ্বাধিক আক্ৰান্ত হৈছে দিল্লীত ক্ৰমাৎ দেশত এতিয়া আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে চতুৰ্থ ঢৌৰ কবলত পৰিছে দেশ চৌব্বিছ ঘণ্টাত কোভিডৰ চতুৰ্থ ঢৌ দেশত দুহেজাৰ নশ সাতাইছ গৰাকী আক্ৰান্ত হৈছে প্ৰায় তিনি হাজাৰ গৰাকী লোক আক্ৰান্ত হৈছে আৰু বাৰশ তিনিজনেই দিল্লীৰ দুহেজাৰ নশ বাসত্তৰজনৰ ভিতৰত বাৰশজনে দিল্লীত আক্ৰান্ত হৈছে চৌব্বিছ ঘণ্টা দিল্লীত কৰোণাত এজন লোকৰ মৃত্যু হৈছে কোভিডৰ চতুৰ্থ লহৰত দেশত মৃত্যুৰ সংখ্যা বত্ৰিশজনলৈ বৃদ্ধি পাইছে দিল্লীত দ্ৰুত সংক্ৰমণক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ এটা গ্ৰুপে গুৰুত্বপূৰ্ণ খবৰ কিন্তু দিল্লীত শেহতীয়াকৈ কোভিডত আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে আৰু কেইবাটাও জৰুৰী নিৰ্দেশনা এতিয়া দিয়া হৈছে দিল্লী চৰকাৰৰ ফালৰ পৰা জৰুৰী নিৰ্দেশনা দিয়া হৈছে উত্তৰ প্ৰদেশত নতুনকৈ নিৰ্দেশনা দিয়া হৈছিল আৰু তাৰপিছতে দিল্লীত এইবাৰ মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে শিক্ষানুষ্ঠানসমূহত নতুন এছ অ' পিও জাৰি কৰা হৈছে শেহতীয়াকৈ দিল্লীত ক্ৰমাৎ কোভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ খবৰ আহি পৰিছে নতুন নিৰ্দেশনা পোৱাৰ পাছতো দিল্লীত হ্ৰাস পোৱা নাই কোভিড আক্ৰান্তৰ সংখ্যা সমগ্ৰ দেশতে দীৰ্ঘ সময় ধৰি কোভিড প্ৰায় নাছিল বা নোহোৱা হৈ গৈছিল তাৰ মাজত পুনৰ কোভিডে সন্ত্ৰাস চলাইছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত কোভিডক লৈ আজিৰ দিনটোতে গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত হয় আৰু সেই বৈঠকত এই ৰাজ্যসমূহত কোভিডত আক্ৰান্তৰ সংখ্যা বৃদ্ধিক লৈ চৰকাৰ উদ্বিগ্ন হৈ পৰা পৰিলক্ষিত হৈছে এটা অতি উদ্বেগজনক খবৰ কিন্তু চৌব্বিছ ঘণ্টাত দিল্লীত কোভিডত এজন লোকৰ মৃত্যু হৈছে বাৰশৰ অধিক লোক কোভিডত আক্ৰান্ত হোৱাৰ খবৰ আহিছে আৰু চতুৰ্থ ঢৌত এই পৰ্যন্ত বত্ৰিশজনকৈ লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে আৰু ক্ৰমাৎ প্ৰতিদিনে এতিয়া ধাৰাবাহিকভাৱে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে ভাৰতত ধাৰাবাহিকভাৱে আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে প্ৰায় তিনি হাজাৰ লোক আক্ৰান্ত হৈছে কোভিডত দুহেজাৰ নশ সাতাইছ গৰাকী লোক কোভিডত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে বিভিন্ন প্ৰান্তত নতুন নিৰ্দেশনা দিয়া হৈছে বিদ্যালয়সমূহত নতুন এছ অ' পিও জাৰি কৰাৰ খবৰ আহি পৰিছে এটা অতি উদ্বেগজনক খবৰ এই মুহূৰ্তত কিন্তু শেহতীয়াকৈ ৰাজধানী চহৰ নতুন দিল্লীত কোভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দেশৰ ভিতৰতে সৰ্বাধিক আক্ৰান্ত হৈছে দিল্লীত চৌব্বিছ ঘণ্টাত দুহেজাৰ নশ সাতাইছজনকৈ লোকৰ শৰীৰত কোভিড ধৰা পৰিছে এটা উদ্বেগজনক খবৰ সমগ্ৰ দেশবাসীৰ বাবে